কবিতাৰ শীৰ্ষক মালৈ চিঠি। কবি তছলিমা নাছৰিন, অসমীয়া অনুবাদ সত্যজিৎ ভূঞা। কেনে আছা মা? কিমান দিন যে তোমাক দেখা নাই, শুনা নাই তোমাৰ মাত, পোৱা নাই তোমাৰ পৰশ। কেতিয়াও বুজাই নাছিলো তুমি যে আছিলা। ভাবিছিলো মই যিমান দিন থাকিম তুমিও থাকিবা সিমান দিন। এয়ে যেন কথা, এয়ে যেন বুজাবুজি। সকলো ইচ্ছা তুমি পূৰণ কৰিছিলা ক্ষিপ্ৰতাৰে। কেতিয়া ভোক লাগে, কেতিয়া পিয়াহ লাগে, কেতিয়া কি পঢ়িব বিচাৰোঁ, কি পিন্ধিব বিচাৰোঁ, কেতিয়া খেলিব খোজোঁ, কেতিয়া হৃদয় উন্মুক্ত কৰি কথা ক'ব খোজোঁ, হয়তো সেই সকলো আছিল তোমাৰ নখ দৰ্পণত। মই বুজাৰ পূৰ্বেই সকলো বুজিছিলা তুমি, সকলো যতনাই দিছিলা কাষতে, সকলো আছিলা কিন্তু আঁৰত। সদায়েই তুমি আছিলা নেপথ্যত, অথচ মই সকলো লৈছোঁ নিজৰ বাবে, কেৱল নিজৰ বাবেই সকলো। কোনেও তোমাক মৰম নিদিলে, কোনেও নিদিলে একোকে, ময়ো নিদিলোঁ মৰম কিম্বা সম্পদ। নেপথ্যতে আছিলা তুমি প্ৰতিপল অনুপল। তুমি জানো মানুহ, ভবাই নাছিলোঁ তোমাক মানুহ বুলি, যেন তুমি বন কৰা মহিলা, সুখৰ যোগান ধৰিবলৈ ওচৰতে সকলো যতনাই দিবলৈ তুমি যেন এগৰাকী বন কৰা মহিলা। যি বিচাৰোঁ তাকে দিয়া মুহূৰ্ততে, তোমাৰ অপাৰ যাদুকৰী শক্তি, বিনিময়ত নাপাইছিলা একো, নিবিচাৰিছিলাও, এটি মিঠা হাঁহিও নাপাইছিলা, সদায়েই নেপথ্যত, উৎসৱ অনুষ্ঠানৰ বাহিৰত, অন্ধকাৰত, নিমগছৰ তলত, তাকো অকলশৰীয়া হৈ। তুমি জানো মানুহৰ দৰে ব্যৱহাৰ পাইছিলা, সংসাৰৰ পাহা খেলত তুমি আছিলা এটা ডলাৰ বগৰীহেন পাহাৰ গুটি। অকলে দুখৰ ভাৰ বৈ অকলেই কান্দিছিলা তুমি, সাহচৰ্যৰ পৰশ দিবলৈ তোমাৰ ওচৰত কোনো নাছিল, ময়ো নাছিলোঁ। আনৰ অসুখ বিসুখত উবৰি খাই পৰিছিলা, কিন্তু তোমাৰ অসুখত কোনোৱেই নাছিল কাষত। তোমাক বুজি পোৱাৰ পূৰ্বেই আমি বাৰু তোমাৰ মৃত্যু মাতি আনিছিলোঁ নেকি? হঠাৎ অনুভৱ কৰিছোঁ তোমাৰ অনুপস্থিতি, থাকোঁতেতো বুজিয়েই নাপালোঁ তোমাৰ উপস্থিতি, যেতিয়া আছিলা খবৰেই নকৰিলোঁ, মোৰ দম্ভক চূৰ্ণ কৰি এতিয়া তোমাৰ অনুপস্থিতি। তোমাক কষ্ট দিয়াৰ দৰেই নিজকে এতিয়া দিব বিচাৰোঁ কষ্ট, দিব বিচাৰোঁ দুখ, কিন্তু নোৱাৰোঁ, পৰা নাই, কাৰণো আছে। মই যে স্বাৰ্থপৰ, হ'ব নোৱাৰিলোঁ তোমাৰ নিচিনা নিস্বাৰ্থ নিৰহংকাৰী। মই যে স্বাৰ্থপৰ, হ'ব নোৱাৰিলোঁ তোমাৰ নিচিনা নিস্বাৰ্থ নিৰহংকাৰী।